We are at the biggest store of Godrej Interio in Guwahati, which is located at Kalapahar. So let's see what they have in store for us. Good afternoon, ma'am. Good afternoon. Not this site, however. আজি আপোনালোকে আমাৰ শ্ব'ৰুম লৈছে খুবই ভাল লাগিছে আপোনাৰ আমাৰ শ্ব'ৰুম দেখা আপুনি মানে এটো আমি গোটেই এইটো আপোনাৰ লিভিং ৰুমৰ এটা ফিলিং দিছোঁ এইটো এটা যোনটো চফা লাগিছে আমি প্ৰিমিয়াম চফা এটা ৰাখিছোঁ যাৰ নাম হয় বেড ফ্ল'ৰ হয় এইটো আপোনাৰ প্ৰিমিয়াম চফা মানে আপুনি নিউলি লঞ্চ বুলি ক'ব পাৰে চফাটো আৰু লগত আপোনাৰ এই টিভি চিৰিজো চাব পাৰে না য'ত আপোনাৰ গোটেই বস্তু ৰাখিব পাৰে এখন আমাৰ বেড আছে প্ৰিমিয়াম বেড চাব পাৰে এইটো এইটো আপোনাৰ ৰে বেড হয় কিং চাইজৰ হয় মেম ইয়াৰ কুইন চাইজো এভেইলেবল আছে আপুনি চাব পাৰে জাষ্ট এটা বাটন টিপি পেলাই আপুনি নিজে লেফ্ট হ'ব আপোনাৰ তাৰপিছত আপুনি ভিতৰখিনি আপুনি একচেছ কৰিব পাৰিব যোনটো ষ্ট'ৰেজ দিছে ভিতৰত মেম আৰু লগত আপোনাৰ ইয়াতে লাইটো দিয়া আছে মেম যদি ইয়াতে যদি পঢ়ি থাকে লাইট অন কৰি পেলাই আপুনি পঢ়িব পাৰিব ইয়াৰ লগত এইটো ৱাৰ্ড্ৰবটো চাব পাৰে একেলগতে আমি ৰাখিছোঁ বাৰু আপুনি যে বেডৰুমত ৰাখিব বিচাৰে এইটো বেড লগত ৱাৰ্ড্ৰব এইটো ট্ৰেণ্ডিং ৱাৰ্ড্ৰব চাওক ওপৰত লাইটো আছে আপোনাৰ ইয়াৰ আৰু এটা আছে মেম ট্ৰেডিশ্যনেল ৱাৰ্ড্ৰব সেইটোৱে যদি লাগে আপুনি পাই যাব মেম এইফালে আপোনাৰ মডুলাৰ কিচেনৰ ডিছপ্লে আছে চাই ল'ব পাৰে আপুনি তোমাৰ ৰিকুৱাৰমেণ্ট থাকিলে আপুনি জনাব আহক মেম আৰু এটা বস্তু দেখাই দি আছোঁ আপোনাক এইটো এটা হট ছেলিং ডাইনিং টেবুল মেম ষ্টিল টুডে ইটছ এন এ কম্পেক্ট চাইজ উইথ টাফ এণ্ড গ্লাছ দেখি পাইছে আপোনাৰ টাফ এণ্ড গ্লাছ দিয়া আছে আপোনাৰ উইথ ছিজন বোৰ্ড এইটো আপোনাৰ ছিজন বোৰ্ড হয় মেম আৰু চেয়াৰ যোনটো দিছে আপোনাৰ ইয়াত চেয়াৰকেইটা আপোনাৰ ৰিভলভিং চেয়াৰ হয় মেম ইয়াৰ প্ৰাইচ এনে আপোনাৰ ছেলিং প্ৰাইচ 1,25,283 এতিয়া আপোনাৰ লিমিটেড পিৰিয়ড অফাৰ চলি আছে যাৰ কাৰণে আপুনি স্পেচিয়েল অফাৰ প্ৰাইজত আহি যায় এইটো 99,222 ৰুপিজ কি কি প্ৰডাক্টৰ অফাৰ চলি আছে গোটেইখিনি প্ৰডাক্টতে আমাৰ অফাৰ চলি আছে মেম কিন্তু কিছুমান লিমিটেড প্ৰডাক্টত মানে আপোনাৰ লিমিটেড পিৰিয়ড অফাৰ চলি আছে মেম আৰু এখন বেড দেখাব গৈছোঁ এইটো বেড চাব পাৰে মেম ইয়াৰ ডিজাইনে পৰিচয় ক'ব পাৰে ইটছ এ চকলেট বি টু বেড মেম যাৰ আপোনাৰ কিং চাইজ কুইন চাইজ দুটাতে পোৱা যায় মানে বৰ্তমান যোনটো লাগি আছে সেইটো কিং চাইজৰ কাৰণে ইয়াৰ ষ্ট'ৰেজ ফেচিলিটি আপুনি চাব পাৰে দুটা ষ্ট'ৰেজ থাকে ইয়াতে এইটো ড্ৰয়াৰ ছিষ্টেম ফুল আউট বুলি কয় বাকী হাফ পাৰ্ট ইয়াতে দিয়া আছে আপোনাৰ লিফ্টিং হয় এইটো আপুনি মেট্ৰেছখন উঠাই পেলাই আপুনি লিফ্ট কৰিব লাগিব আৰু এখন বেড দেখাব গৈ আছোঁ মেম যোনটো আপোনাৰ বহুত ইকনমিক ৰেঞ্জত আহে মই আপোনাক গোটেই প্ৰিমিয়াম দাম মানে প্ৰাইচ বেছি দেখালোঁ এইটো অলপ কম প্ৰাইচতে আহে মেম চ' এইটো আপোনাৰ বেড আপোনাৰ এনে প্ৰাইচ আছিলে চেলিং প্ৰাইচ আপোনাৰ 45,438 ৰুপিজ মেম এতিয়া স্পেচিয়েল অফাৰ চলি আছে য'ত আপোনাৰ 33,987 ৰুপিজতে এই বেডখন আপুনি পাই যাব যোনটো লিমিটেড পিৰিয়ড অফাৰ চলি আছে মেম ইয়াৰ লগত আপুনি মিলাই থৈছোঁ আমাৰ ৱাৰ্ড্ৰব এইটো এটা ৱাৰ্ড্ৰব চাব পাৰে মেম সেইটো আপোনাৰ ইকনমিক ৰেঞ্জততে আহি যায় আপোনাৰ ইয়াৰ লগত আপোনাৰ মিলাই পেলাই আমি ৰেষ্টাৰো ৰাখিছোঁ এইটো এটা চাব পাৰে মেম মই এতিয়া আপোনাক আলমিৰাছবোৰ দেখাওঁ এজ গম পায় আপুনি যে গডৰেজ ইজ ৱেল নন ফৰ আলমিৰাছ চ' আমাৰ তাত বহুত আলমিৰাছ আছে আপুনি চাব পাৰে য'ত আপোনাৰ 2 ড'ৰ 3 ড'ৰ 4 ড'ৰলৈকে আমাৰ ইয়াতে পাই যাব মই এইটো এটা আলমিৰা চাব পাৰে মেম ইয়াৰ নামটো হ'ল আপোনাৰ শ্লাইডিং ষ্ট'ৰ আপুনি এইটো আপোনাৰ শ্লাইডিং কৰি পেলাই আপোনাক খুলিব লাগিব ড্ৰয়াৰটো দিছে লগ দেখি পাইছে ইয়াত আপোনাৰ হিডেন লকাৰো আছে মেম বেগ ভিতৰত চাব So that was a tour of the Godrej Interio Showroom. So there are a wide range of beds, sofas, wardrobes and dinings. And also there are a lot of exciting offers. So you should definitely come and check out the store.